আৰু এটা নতুন ভিডিঅ' সাদ্দামৰ সৈতে, মানে আমি আজি গৈ আছোঁ বঙাইগাঁৱত মাৰ্কেটিঙৰ কাৰণে, ইয়াত সাদ্দামৰ কাৰণে ৰখি আছে। চ' চাই থাকক ভিডিঅ' কি কৰোঁ তাতে গৈ। বলা সাদ্দাম, আৰু এইখনে হ'ল বঙাইগাঁও ৰিফাইনেৰী। আগত বিজি ইয়াৰ আছিল, বৰ্তমান আই অ' চি এল হৈছে। আজিলৈকে ইয়াৰ ভিতৰত সোমাই পোৱা নাই, কিন্তু এদিন সোমাম, বহুত ইচ্ছা আছে সোমোৱাৰ। আৰু এইটো হ'ল সোনা জিম। কাৰ কাৰ ইচ্ছা আছে জিম কৰাৰ? মই কৰিম, মোৰ ইচ্ছা আছে, কিন্তু কেইদিনমান পিছত কৰিম। ইণ্ডিয়াত ইয়াৰ পৰা চিধা যাম ষ্টাইল বজাৰত, মানে ইয়াতে সাদ্দাম দাই ল'লে। ত' সাদ্দাম দাই ভিতৰত ট্ৰেইল কৰি আছে, ট্ৰাই কৰি আছে কেনেকুৱা লাগে। ত' ইয়াৰ পৰা ইয়াতে মাৰ্কেটিং হ'লে আমি চিধা যাম ষ্টাইল বজাৰত। এতিয়া চাওঁ মই তাৰপৰা কিবা কিবি লওঁ নেকি। তো গাইজ চাই থাকক। আৰু ইয়াতে মাৰ্কেটিং কৰা হ'ল, বিল পে' কৰা হ'ল। চ' এতিয়া আমি ওলাওঁ ইয়াৰ পৰা। চ' আমি এতিয়া যাম ষ্টাইল বজাৰত। চ' গাইজ চাই থাকক। সৌটো হ'ল বিশাল মাৰ্কেট, য'ত আজি নোসোমাওঁ, নেক্সট কোনোবা দিন আহিলে ভালদৰে দেখাম। আৰু এয়া হ'ল লেজিজ, আৰু আমি এতিয়া গৈ আছোঁ ষ্টাইল বজাৰত। চ' গাড়ীখন ইয়াতে পাৰ্কিং কৰি আমি খোজকাঢ়ি ষ্টাইল বজাৰত সোমাম। চ' গাড়ী পাৰ্কিং কৰা হ'ল, চাবিখন উলিয়াই আছে, আৰু আমি এতিয়া গৈ আছোঁ ষ্টাইল বজাৰত।
মার্কেটিং করা হ্যাক, এতে আমি উপত্তি যাও ঘর লই। সো বহুত ভাল লাগিল। এতে আমি গৈ আছো ঘরত, আর আমি গৈ আছো মানে কলেজ রোড ইফাল দি। সো গাইজ, আজির ভিডিও এখানে আসিল। ফার্স্ট টাইম কিবা ভুল হবো পারে, যদি কিবা ভুল হয়েছে কমেন্টত জানাবো। আর যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক করক, মোর চ্যানেলটো সাবস্ক্রাইব করক, আর কাষত থাকা বেল আইকনটো প্লিজ ক্লিক করক, আর পারে যদি বন্ধুবর্গলে শেয়ার করক। থ্যাংক ইউ গাইজ, থ্যাংক ইউ।